হেল্ল' গাইজ, কি খবৰ? আশা কৰোঁ আপোনালোক ভালে আছে। আস্মিনা ব্লগৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। মই মিষ্টাৰৰ লগতে ওলাই আহিছোঁ মা ঘৰলৈ। মিষ্টাৰ ডিউটি যাব আৰু মই মা ঘৰত নমাই থৈ যাব। মই বিশেষ কাম এটাৰ কাৰণে আহিবলগীয়া হ'ল, অহা কথা নাছিলে। পুৱা ৰাতিপুৱাই অহাটো হ'ল কাৰণে পটাপট ওলাই আহিছোঁ। সেইকাৰণে ঘৰৰ পৰা ভিডিঅ' বনাব নহ'লে, সেইকাৰণে বাইকত আহি থাকোঁতেই ভিডিঅ'টো বনাইছোঁ। আৰু কম বিশেষ কামটো কি আছিলে, ৰাতিপুৱাই গ'লোঁ, এতিয়া আহি আকৌ আপোনালোকক লগ পাইছোঁ। কাৰণ দিনটোৰ ভিডিঅ' একোৱেই দেখাব নোৱাৰিলোঁ, কিবা বেংকৰ কাম এটাত ফচি গ'লোঁ। আব্বাৰ লগত গৈছিলোঁ বেংকলৈ, মোৰ নিজৰ আব্বাৰ লগত। তেওঁ কিবা বেংকৰ এই পইচাৰ ট্ৰেঞ্জেকশ্যনৰ পৰা খেলি মেলি হৈ আছিলে, সেয়া ঠিক কৰিবলৈ গ'লোঁ। আৰু এতিয়া মিষ্টাৰৰ লগত আহি জাষ্ট ঘৰ পাইছোঁ। আৰু এতিয়া আছে বিয়া, মানে ধাৰিলীত বিয়া আছে, তালৈ বিয়া খাবলৈ যাম। আৰু এতিয়া ওলাওঁ, তাৰপৰা দেখাই থাকিম। ওলাইছে এতিয়া মা, ইয়াৰ চামা। আমি আহি এতিয়া বিয়াঘৰ পালোহি, এয়া সোমাই গৈ আছোঁ। এয়া ইমান ধুনীয়া ডেকৰেশ্যন কৰিছে, আৰু পেণ্ডেলটো বহুত ডাঙৰ আৰু বহুত ধুনীয়া পেণ্ডেলটো। আৰু মানুহ বহুত হৈছে বিয়াত। আৰু এতিয়া খাবলৈ বহিছোঁ। আৰু এয়া ঋতুমণিহঁত আহি পালেহি, সিহঁতি খাই আছে। আৰু এইয়া জিলি বাই, জেঠাই ছোৱালী হয়। আৰু তেওঁ মোক কৈ আছে মোৰ বোলে ব্লগ চাই, তেওঁ তাকে কৈছে। আমি ফোন কৰি খবৰ লৈছোঁ টাইম মিলাই মিলাই। খাই আহি ঘৰ পালোহি। এতিয়া এইবিলাক মুখৰ মেকআপ চেকআপ ফটোৰ পৰা এইবোৰ লগাই থাকিলে দাঁত দাঁত লাগি থাকে, যেতিয়া আকৌ ক্লিপ হৈ যাম তেতিয়া ভাল লাগিব। এতিয়া এইবিলাক ফ্ৰেছ চেছ হৈ লওক, তাৰপৰা আকৌ আপোনালোকক কাইলৈ লগ পাম। কালি বিয়া খাই আহিলোঁ, আহি আৰু ভিডিঅ' শেষ কৰিব নোৱাৰিলোঁ। এতিয়া আকৌ আজি আপোনালোকক লগ পাইছোঁ। এতিয়া বাজিছে ৰাতিপুৱা 11:00, ল'ৰা ছোৱালী আৰ্ট স্কুললৈ গ'ল। আমাৰ সৰু ভিডিঅ' থৈ আহিলোঁ, এতিয়া আব্বাই আনিবলৈ যাব। তাৰপৰা মই এতিয়া বনাইছোঁ চিকেন বনাইছোঁ, মানে আমাৰ পথাৰলৈ মানুহ গৈছে, আমি গাঁৱৰ মানুহ, আমাৰ পুৰা খেতি আছে। আৰু আজি অপাৰ পৰা আৰম্ভ, দাবৰ সময় হৈ গ'ল আৰু আঘোণ সোমালেই। আৰু আজি আমাৰ মানে দাব গৈছে 3 মানুহ, আমাৰ ধান কমকৈ পকি আছে, সেইটো কাৰণে 3 গৈছে। আনকালে আমাৰ 10-12 মানুহ যায় পথাৰলৈ, সেইকাৰণে বহুত বহুত বনাই দিব লাগে। আৰু দিনটো অকল লেবেজান হৈ যাওঁ সেইবিলাক কৰোঁতে, আজি কম মানুহ গৈছে। সেয়ে মই সেইকাৰণে ওপৰত চিকেনটো বনাই দিছোঁ, আৰু চিডনীয়ে তলত ভাত বনাইছে, কাৰণ তাইও মানে চোৱাটোৰ পৰা নোৱাৰে, কাম কৰি থাকিবলৈ চব একে ধুয়ে। সেইকাৰণে মই অলপ ভাগ কৰি লৈছোঁ আৰু, মই এইখিনি ইয়াত বনাইছোঁ আৰু মই নিজৰ কামো কৰি থাকিব পাৰিম, সেইখিনি বনাই থাকিব পাৰিম। আৰু এতিয়া এইখিনি বনাওঁ, তাৰপৰা পথাৰলৈ আকৌ ভাত চাত বান্ধি দিব লাগিব, আবাই লৈ যাব, আমি নাযাওঁ বাৰু পথাৰলৈ। তাৰপৰা দিনটো আৰু কি কি কৰোঁ আপোনালোকক দেখাই থাকিম, ভিডিঅ'টো আপোনালোকে শিকলৈকে চাব। তৰকাৰীখিনি পাতি আহিলোঁ আৰু বিয়া খাবলৈ যাওঁতে ৰুমৰ অৱস্থা নাই, আহি গুচি যেন কৰিব নহ'লে শুনিছে মেকআপৰ বস্তু যেনে তেনে চব এনেকৈ থৈ গুচি গ'লোঁ। আৰু এতিয়া আকৌ এইখিনি চিজিল কৰি লওঁ, কাৰণ ৰাতি মন নগ'লে কৰিবলৈ আকৌ দেৰি হৈছে, সেইকাৰণে এতিয়া এইখিনি চিজিল কৰোঁ। ধৰক মেকআপৰ বস্তু এইখিনি ইয়াতে পৰিহে আছে, এইখিনি কৰি লওঁ। সেয়া চিজিল কৰিলোঁ, এই বেটীজনীৰ ফ্ৰকটো ভৰাবলৈ আছে, সেয়া ভৰাব লাগিব। সেইখিনি এনেকৈ চিজিল কৰি হ'ল। কিমান দুম কাপোৰ আছিলে, যাপোতে যাপোতে বহুত দেৰি হৈ গ'ল। আৰু মাজতে আহিলে ভতিজাটো মোৰ ওচৰলৈ, আকৌ তাকো শুৱাই দিলোঁ। বাপেকে লৈ আহিলে, আহি মোৰ ওচৰত দি থৈ গ'ল। এয়া কি শুই আছে মোৰ ওচৰত এতিয়া, ইমান শুই থাকিলে মন লাগে।
শুই আছে ইমান ধুনীয়াকৈ শুই থাকিলে যে বৌ মম লাগে। বহুৱাই দিলোঁ এতিয়া শুৱক, এতিয়া বহুত দেৰি শুবাৰ কাৰণে আমাৰ ওপৰতো বহুত নিজান হৈ থাকে যে শুই মানে ইয়াত মানে বহুত দেৰি শুৱে শুলে, আৰু তলত শুলে মেলিলে চবৰে মাত কথাবোৰ শুনি থাকে যে উঠি দিয়ে, সেইকাৰণে ইয়াতে শুৱাই থৈ দিছোঁ, শুই থাকক এতিয়া। তাৰপৰা আকৌ মই কিবাকিবি আছে কৰি লওঁ কামবিলাক। এতিয়া মই দিওঁ পানী ফুলত, ফুলত মানে মই চিৰিও তেনেকৈ বটল থৈ দিছিলোঁ, মই পানী জীয়াই জীয়াই বটলত পানী ভৰাই ভৰাই, তেতিয়া পানীবিলাক কমি গৈছে, তেতিয়া পানী দি দিওঁ, শুকাই গৈছে পানী, পানীটো মানে কমি গ'ল, সেইটো কাৰণে দি দিওঁ অলপ অলপ। আৰু এইখিনি ফুলত পাছবেলা দিওঁ কাৰণ এতিয়া পূৰা ৰ'দ পৰি আছে, আৰু মোৰ গৰমত লাইটটো দিব নালাগে, গৰমৰ ভাৱটো সোমাই গুচি গ'লে ফুল মৰি যায়, সেইটো কাৰণে অলপ ঠাণ্ডা মানে এইটো ঠাণ্ডাহে আৰু ৰ'দটো মানে কমত তাৰপৰা দিম। এতিয়া মই এইখিনি দিলোঁ পানীখিনি, এতিয়া এটা বাজিলে আৰু ভাত পাতিলোঁ বাৰু, দুপৰীয়ালৈ হৈ গ'ল ভাত। তাৰপৰা তলৰ আমাৰ মাজু ভাইটিটোৰ দোকান আছে কাপোৰৰ, সি আকৌ আজি কিডছৰ কাপোৰ আনিছে, তাক চাবলৈ মাতিছে, কাপোৰবোৰ খুলিছে বোলে চাব মাতিছে, সেয়া চাই হওঁগৈ মানে দোকানত নিয়াৰ আগতে আগে আমাক দেখাই লয় কাপোৰবিলাক, তাৰপৰা দোকানত নিয়ে আৰু। দোকানখন বাৰু ঘৰৰ আগতে আছে, দেখাম বাৰু কেতিয়াবা আপোনাৰ দোকানখন, কাপোৰৰ দোকান হয়, সেইটো কাৰণে কাপোৰখিনি চাই আহোঁ কিনো কাপোৰ আনিছে, অতনিবা মাতি আছে খালি। আৰু এয়া কাপোৰ আনিছে, এইখিনি কিডছৰ কাপোৰ হয়, ঠাণ্ডাৰ কাৰণে আনিছে, হাই নেক আনিছে আৰু ফ্ৰক আৰু কিবাকিবি আনিছে, এইবিলাক খুলি চোৱা নাই। আৰু এইবোৰ জোতা আনিছে ডাঙৰ মানুহৰ কাৰণে, আনিছে এইবিলাক বস্তু দেখালোঁ, ইয়াৰে দোকান আছে, যিবিলাক ওচৰত আছে আহিব পাৰিব দোকানলৈ, দেখাম বাৰু দোকানখন কেতিয়াবা, দূৰত থকাবিলাক আহিলে ডিস্কাউণ্ট বেছিকৈ কৰি দিব বোলো ওচৰবোৰতকৈ। এতিয়া আহিছোঁ ফুলত পানী দিবলৈ, শুই দিলোঁ ভাত খাই, পূৰা টোপনি ধৰিলে, সেইটো কাৰণে অলপ দেৰি হৈ গ'ল। আৰু এতিয়া ফুলত পানী দি লওঁ, পূৰা শুকাই খৰখৰীয়া হৈছে, মানে পানী দি লওঁ, মানে ফুলৰ এজোপা জবাজোপা পাতবোৰ লেৰেলি গ'ল, আৰু এই তিনিদিন পানী দিয়া নাই ফুলত, সেইটো কাৰণে পানী। আৰু ফুলত পানী দি দিয়ে ভিডিঅ'টো শেষ কৰোঁ, আজিলৈ বাই বাই। আৰু যদি মোৰ ভিডিঅ' চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, এণ্ড ছাবস্ক্ৰাইব কৰিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম।